মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি সামাজিক পৰিৱৰ্তন সম্পৰ্কে আলোচনা কৰিম পৰিৱৰ্তনশীলতা মানৱ সমাজৰ অন্যতম বৈশিষ্ট্য পৃথিৱীৰ কোনো সমাজেই স্থবিৰ নহয় সময় পৰিৱৰ্তনৰ লগে লগে সকলো সমাজতে পৰিৱৰ্তনৰ সূচনা হয় আজিৰ পৰা হাজাৰ বছৰ আগৰ কোনো মানৱ সমাজৰ বিভিন্ন দিশত অহৰহ পৰিৱৰ্তন হৈ আছে পৰিৱৰ্তনৰ ফলতহে মানৱ সমাজে আজিৰ অৱস্থা পাইছেহি মানৱ সভ্যতা আগবঢ়াৰ মূলতে হ'ল সামাজিক পৰিৱৰ্তন এনে পৰিৱৰ্তন কেতিয়াবা ক্ষিপ্ৰগতিত আৰু কেতিয়াবা মন্থৰগতিত হয় বুৰঞ্জীৰ পাত লুটিয়ালে ইয়াৰ সভ্যতাৰ উমান পোৱা যায় ব্যক্তিৰ সমষ্টিয়ে হৈছে সমাজ য'ত ব্যক্তিসকলৰ মাজত আন্তঃক্ৰিয়া আৰু আন্তঃসম্বন্ধ জড়িত হৈ থাকে সমাজত মানুহৰ মাজত সামাজিক সম্বন্ধবিলাক গঢ়ি উঠাৰ মূল কেন্দ্ৰবিন্দু হৈছে আন্তঃক্ৰিয়া এই আন্তঃক্ৰিয়াৰ পৰিৱৰ্তনে সামাজিক সম্বন্ধবোৰৰ পৰিৱৰ্তন আনে তেতিয়াই সমাজৰ পৰিৱৰ্তন হয় সামাজিক পৰিৱৰ্তন সম্পৰ্কে বিভিন্ন সমাজতত্ত্ববিদসকলে বিভিন্ন ধৰণৰ সংজ্ঞা আগবঢ়াইছে মেকাইভাৰ আৰু পেজৰ মতে সামাজিক পৰিৱৰ্তন মানে সামাজিক সম্বন্ধৰ পৰিৱৰ্তন আকৌ কিংছলি ডেভিছৰ মতে সামাজিক পৰিৱৰ্তন মানে সামাজিক সংৰচনা আৰু ইয়াৰ কাৰ্যাৱলীৰ পৰিৱৰ্তন সমাজতত্ত্ববিদ এইচ এম জনছনৰ মতে সামাজিক পৰিৱৰ্তন মানে সামাজিক সংৰচনাৰ পৰিৱৰ্তন আকৌ লনবাৰ্গৰ মতে সামাজিক পৰিৱৰ্তনে মানুহৰ মাজত থকা প্ৰতিষ্ঠিত আন্তঃসম্বন্ধ আৰু আচৰণৰ মানদণ্ডৰ পৰিৱৰ্তনক বুজায় এই সংজ্ঞাসমূহ বিশ্লেষণ কৰিলে আমি ক'ব পাৰোঁ যে সামাজিক পৰিৱৰ্তন হৈছে সামাজিক সম্বন্ধৰ পৰিৱৰ্তন সামাজিক সংৰচনাৰ পৰিৱৰ্তন সামাজিক কাৰ্যাৱলীৰ পৰিৱৰ্তন ব্যক্তিৰ কৰ্মৰ পৰিৱৰ্তন সমাজত জীৱন নিৰ্বাহ প্ৰণালীৰ পৰিৱৰ্তন ব্যক্তিৰ আচৰণৰ মানদণ্ডৰ পৰিৱৰ্তন আৰু সমাজ পদ্ধতিৰ গঠনত পৰিৱৰ্তন হোৱাক বুজায় সামাজিক পৰিৱৰ্তন মানে সামাজিক সংৰচনাৰ পৰিৱৰ্তন অৰ্থাৎ যিবোৰ উপাদানৰ সহায়ত সামাজিক সংৰচনাৰ সৃষ্টি হৈছে সেইবোৰত পৰিৱৰ্তন হোৱা সামাজিক সংৰচনাৰ উপাদানবোৰ হ'ল সামাজিক আন্তঃক্ৰিয়া সামাজিক সম্বন্ধ সামাজিক প্ৰতিমান সামাজিক মূল্য ইত্যাদি এই উপাদানবোৰে সামাজিক সমূহ আৰু সংস্থাৰ জৰিয়তে আত্মপ্ৰকাশ কৰে এই সংস্থাবোৰৰ গঠন প্ৰক্ৰিয়া স্বৰূপ আৰু কাৰ্যকলাপৰ পৰিৱৰ্তন ঘটিলেই সামাজিক পৰিৱৰ্তনৰ সৃষ্টি হয় এতিয়া আমি আলোচনা কৰিম সামাজিক পৰিৱৰ্তনৰ বৈশিষ্ট্যসমূহ প্ৰথমতে সামাজিক পৰিৱৰ্তন বিশ্বজনীন প্ৰকৃতিৰ পৃথিৱীত এনে এখন মানৱ সমাজ নাই য'ত সমাজৰ পৰিৱৰ্তন হোৱা নাই আদিম কালৰ পৰা বৰ্তমান যুগলৈকে অবিৰতভাৱে পৰিৱৰ্তন হৈয়ে আছে আধুনিক যুগৰ পৰিৱৰ্তনৰ পৰা কোনো সমাজেই বাদ পৰা নাই কিছুমান সমাজত কেতিয়াবা পৰিৱৰ্তনৰ গতি খৰতকীয়া আৰু কিছুমান সমাজত কেতিয়াবা পৰিৱৰ্তনৰ গতি লেহেমীয়া হয় তথাপি বিভিন্ন কাৰণত জনসাংখ্যিক দিশ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ উন্নতি সামাজিক চিন্তাধাৰা সামাজিক মূল্যবোধ বিভিন্ন সামাজিক সংস্থাৰ সংৰচনা আৰু কাৰ্যকলাপৰ পৰিৱৰ্তন আদি বিভিন্ন দিশত অহৰহ পৰিৱৰ্তন ঘটি আছে সেয়ে সামাজিক পৰিৱৰ্তন এক বিশ্বজনীন প্ৰক্ৰিয়া অতীত বৰ্তমান সকলো সময়তে সকলো সমাজতে ই বিদ্যমান আকৌ সামাজিক পৰিৱৰ্তন মানে এজন দুজন বা কেইজনমান ব্যক্তিৰ পৰিৱৰ্তন নহয় সামাজিক পৰিৱৰ্তনৰ অৰ্থ হ'ল এখন দেশ বা এখন সমাজৰ কোনো এটা সামাজিক দিশ বা সমগ্ৰ সমাজ ব্যৱস্থাটোৰ পৰিৱৰ্তন বুজোৱা হয় সমাজৰ যিবিলাক উপাদানে সমাজ সংৰচনাৰ ক্ষেত্ৰত বা সামাজিক জীৱন যাত্ৰাত প্ৰভাৱ পেলায় উদাহৰণস্বৰূপে কোনো এজন মানুহে যদি প্ৰচলিত ধৰ্মত সন্তুষ্ট নহয় বেলেগ উপাসনা পদ্ধতি অৱলম্বন কৰে তেন্তে ই সামাজিক পৰিৱৰ্তন নহয় কিন্তু সমাজৰ বহু সংখ্যক লোকে যদি প্ৰচলিত ধৰ্ম ব্যৱস্থাৰ সলনি অন্য পন্থা অৱলম্বন কৰে তেন্তে ই সামাজিক পৰিৱৰ্তন হ'ব চমুকৈ ক'বলৈ গ'লে সামাজিক পৰিৱৰ্তন কোনো ব্যক্তিগত প্ৰক্ৰিয়া নহয় ই এক সামাজিক প্ৰক্ৰিয়া
আকৌ সামাজিক পৰিৱৰ্তন সময়ৰ লগত জড়িত। মানৱ সমাজৰ ক্ৰমবিৱৰ্তনৰ প্ৰতি লক্ষ্য কৰিলে দেখা যায় যে বহু যুগৰ বহু পৰিৱৰ্তনৰ মাজেৰে সমাজ আহি বৰ্তমানৰ অৱস্থা পাইছেহি। অঘৰী বৰ্গৰ জীৱন যাপন কৰা কালৰ পৰা বৰ্তমান সুসভ্য আৰু উন্নত সমাজ হোৱালৈকে বিভিন্ন সময়ত বেলেগ বেলেগ পৰিৱৰ্তনৰ সূচনা হৈছিল। কোনো এটা যুগৰ পৰিৱৰ্তনৰ গতি আছিল খৰ আৰু কোনো এটা যুগৰ পৰিৱৰ্তনৰ গতি আছিল মন্থৰ। অৰ্থাৎ সামাজিক পৰিৱৰ্তনৰ গতিবেগ সকলো যুগতে সমান নহয়। ইয়াৰ মূল কাৰণ হ'ল মানৱ সমাজলৈ পৰিৱৰ্তন আনিব পৰা কাৰকবোৰে সকলো সময়তে সমানে ক্ৰিয়া নকৰে। উদাহৰণস্বৰূপে স্বাধীনতাৰ যুগত ভাৰতীয় সমাজত যি ক্ষিপ্ৰ পৰিৱৰ্তন ঘটিছে, প্ৰাক স্বাধীন কালত ভাৰতীয় সমাজত তেনে ক্ষিপ্ৰ পৰিৱৰ্তন ঘটা নাছিল। ইয়াৰ মূল কাৰণ হ'ল প্ৰযুক্তিবিদ্যাৰ উন্নতি, আধুনিক কাৰিকৰী কৌশলৰ প্ৰয়োগ, বিজ্ঞানৰ উন্নতি, আধুনিক শিক্ষা ব্যৱস্থা, আধুনিক ৰাজনৈতিক ব্যৱস্থা, সামাজিক মূল্যবোধৰ ওপৰত মনোভাৱৰ পৰিৱৰ্তন, জীৱন নিৰ্বাহৰ মানদণ্ডৰ উন্নতি ইত্যাদি দিশবোৰে স্বাধীনতাৰ কালত সমাজত বিশেষ প্ৰভাৱ বিস্তাৰ কৰিছে। আকৌ সামাজিক পৰিৱৰ্তন সামাজিক নিয়ম অনুসৰিহে সংগঠিত হয়। পৰিৱৰ্তন মানৱ সমাজত এটা স্বাভাৱিক প্ৰক্ৰিয়া। সকলো সমাজতে পৰিৱৰ্তন ঘটিয়ে থাকে। অৱশ্যে পৰিৱৰ্তন অহাটো সমাজৰ সদস্য সকলোৰে কাম্য, কিয়নো দীৰ্ঘদিন ধৰি একেটা পৰিৱেশত জীৱন নিৰ্বাহ কৰাৰ পাছত আন এটা পৰিৱেশ বহুতেই বিচাৰে। এনেদৰে সামাজিক পৰিৱৰ্তনৰ কামনা কৰা ব্যক্তিসকলে সমাজে গ্ৰহণ কৰিব পৰা ধৰণৰ আন এটা পৰিৱেশৰ সৃষ্টি কৰে। এইদৰে সমাজে এটা পৰিৱেশৰ পৰা আন এটা পৰিৱেশলৈ গতি কৰোঁতে সামাজিক নিয়মৰ মাজেৰে যায়। সামাজিক নিয়মৰ মাজেৰে নোযোৱা পৰিৱৰ্তন কোনো সমাজেই কাম্য নকৰে। সমাজত সাধাৰণতে এনে স্বাভাৱিক প্ৰক্ৰিয়াৰে পৰিৱৰ্তন ঘটি থাকে। উদাহৰণস্বৰূপে ভাৰতীয় সমাজত পৰম্পৰাগত ৰীতি নীতি, সামাজিক মূল্যবোধ, জীৱন নিৰ্বাহ প্ৰণালী, জ্ঞান বিশ্বাস ইত্যাদিৰ দিশত হোৱা পৰিৱৰ্তন, অন্যহাতে পৰিকল্পিত পদ্ধতিৰে সমাজলৈ অহা পৰিৱৰ্তনসমূহো সামাজিক নিয়মৰ মাজেৰেহে সম্ভৱ হয়। শিক্ষা পদ্ধতি, ৰাজনৈতিক পদ্ধতি, অৰ্থনৈতিক পদ্ধতি আদি এনে পৰিৱৰ্তনৰ উদাহৰণ। সামাজিক পৰিৱৰ্তন পূৰ্বগঠনীয় নহয়। সামাজিক পৰিৱৰ্তন সম্পৰ্কে আগতীয়াকৈ কোনো কথা প্ৰকাশ কৰিব নোৱাৰি। অৰ্থাৎ কোনো এখন সমাজত কেনে পৰিৱৰ্তনৰ সৃষ্টি হ'ব বা পৰিৱৰ্তনৰ ফলত ফলাফল কেনে হ'ব অথবা পৰিৱৰ্তনৰ গতি কেনে হ'ব ইত্যাদি দিশৰ ওপৰত আগতীয়াকৈ কৈ দিব নোৱাৰি। কিছুমান পৰিৱৰ্তনে সমাজলৈ কেতিয়াবা সুফল আনে, যেনে সমাজ সংস্কাৰ, ধৰ্মীয় সংস্কাৰ, আধুনিক শিক্ষা, ৰাজনৈতিক অৰ্থনৈতিক পদ্ধতিৰ প্ৰৱৰ্তন, অন্ধবিশ্বাস দূৰীকৰণ, কুপ্ৰথা বন্ধ কৰা আদি। কিন্তু এইবিলাক পৰিৱৰ্তনে সুফল যে সকলোলৈকে কঢ়িয়াই আনে এনে নহয়। একাংশ লোকে এনে পৰিৱৰ্তনৰ কুফলহে ভোগ কৰা দেখা যায়। তদুপৰি এনেবোৰে যে সমাজৰ সকলো দিশতে সম্পূৰ্ণৰূপে পৰিৱৰ্তন আনিব তাক ক'ব নোৱাৰি। পৰিকল্পিত পৰিৱৰ্তনবোৰৰ জৰিয়তে যদিও নিৰ্দিষ্ট কিছুমান পৰিৱৰ্তন সাধনৰ প্ৰচেষ্টা কৰা হয়, তথাপি আশা কৰা মতে ফল নাপাবও পাৰে। উদাহৰণস্বৰূপে গ্ৰাম্য উন্নয়নৰ বাবে বিভিন্ন পৰিকল্পনাৰ জৰিয়তে পৰিৱৰ্তনৰ কামনা কৰিলেও ই কিমান দূৰ সফল হ'ব তাক পৰিকল্পনাৰ শেষতহে ক'ব পাৰি, আগতীয়াকৈ ইয়াক কৈ দিব নোৱাৰি। আকৌ সামাজিক পৰিৱৰ্তন এক ৰূপান্তৰৰ সমষ্টি। মানৱ সমাজত ঘটি থকা পৰিৱৰ্তনবোৰক অন্য ভাষাত এক ৰূপান্তৰ বুলি ক'ব পাৰি। বিভিন্ন দিশত মানুহে কৰি থকা কৰ্মৰাজিৰ ৰূপান্তৰ হৈয়ে সামাজিক পৰিৱৰ্তন সম্ভৱ হৈছে। ভৌতিক আৰু সামাজিক সম্বন্ধৰ বাবেও কেতিয়াবা পৰিৱৰ্তনৰ সম্ভৱ হয়। উদাহৰণস্বৰূপে পৰম্পৰাগত অৰ্থনৈতিক পদ্ধতিৰ ৰূপান্তৰ ঘটি আধুনিক অৰ্থনৈতিক ব্যৱস্থাৰ প্ৰচলন হৈছে। এনেদৰে সমাজত সামাজিক পৰিৱৰ্তন সম্ভৱ হ'ব পাৰে, যেনে পৰম্পৰাগত কৃষি পদ্ধতিৰ পৰিৱৰ্তে আধুনিক যন্ত্ৰ পাতি আৰু উন্নত বীজ প্ৰয়োগ কৰা কৃষি পদ্ধতি, যুটীয়া পৰিয়ালৰ ঠাইত একক পৰিয়াল, জৈৱিক যান বাহনৰ পৰিৱৰ্তে যান্ত্ৰিক যান বাহন, জৈৱিক উৎপাদনৰ পৰিৱৰ্তে যান্ত্ৰিক উৎপাদন আদি। গতিকে ক'ব পৰা যায় যে কোনো এটা সামাজিক ব্যৱস্থাৰ ৰূপান্তৰ ঘটিহে সামাজিক পৰিৱৰ্তন সম্ভৱ হয়।